Pico! Go back, go back! The Pico, man! Go back, go back! He's the Pico, man! Go back, go back! He flopped in the bar! In the bar, in the bar! I'm kissing the bar! In the bar, in the bar! I'm kissing the bar! In the bar, in the bar! Flopped in the bar! In the bar, in the bar! বর্তমান এই বিজেপি চৰকাৰখনৰ দিনত বিজেপি চৰকাৰখন যেতিয়া শাসনলৈ আহিছিল তেখেতলোকে অসমৰ জনসাধাৰণক বিভিন্ন প্ৰতিশ্ৰুতি দিছিল, ৰং বিৰঙৰ সপোন দেখাইছিল। কিন্তু এই বিজেপি চৰকাৰখনৰ দিনতে এতিয়া অসম নামৰ আয়োজনী বুকুত অৰ্থনৈতিক বোমা নিক্ষেপ কৰিছে আৰু বিজেপি চৰকাৰৰ যি অৰ্থনৈতিক বোমা, এই বোমাত এতিয়া অসমীয়া জাতিৰ যি জাতীয় সংগ্ৰাম বা জাতীয় যি চেতনা বা অসমীয়া জাতীয় যি অৰ্থনীতি, এই অৰ্থনীতি ভাঙি থানবান হৈ গৈছে। গতিকে আজি আমি ভাৰতবৰ্ষৰ প্ৰধানমন্ত্ৰী মাননীয় নৰেন্দ্ৰ মোদী ডাঙৰীয়া, অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া পুতলিকা দাহ কৰিছোঁ আৰু এই পুতলিকা দাহ কাৰ্যসূচীৰ জৰিয়তে আমি তেখেতলোকলৈ আহ্বান জনাইছোঁ যে অসমত যি মূল্যবৃদ্ধি হৈছে, দিনক দিনে পেট্ৰল ডিজেলৰ মূল্যবৃদ্ধি, অত্যাৱশ্যকীয় খাদ্য সামগ্ৰীৰ মূল্যবৃদ্ধি বা আপোনাৰ গেছ চিলিণ্ডাৰ মূল্যবৃদ্ধি, এই মূল্যবৃদ্ধি ৰোধ কৰিব লাগিব। এই মূল্যবৃদ্ধি ৰোধ কৰিব নোৱাৰা হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই বিভিন্ন সময়ত আমি দেখিছোঁ যে এতিয়া যি বিধায়ক কিনা বেচা ৰাজনীতি হৈছে বা যি ধৰণৰ ৰাজনীতি কৰি আছে, তেখেতলোকে প্ৰতিদিনে অসমৰ জনতাক যি সপোন দেখায়, এই সপোন দেখুৱাৰ পৰা তেখেতলোকে বিৰত থাকিব লাগে আৰু প্ৰকৃতাৰ্থত অসমৰ জনতাৰ উন্নতি হোৱাকৈ তেখেতলোকে তেখেতলোকৰ যি কাৰ্যকলাপ, এই কাৰ্যকলাপ কৰিব লাগে আৰু মূল্যবৃদ্ধি অতি শীঘ্ৰে ৰোধ কৰিব লাগে। আমি বিজেপি চৰকাৰখনক সকীয়াই দিছোঁ, যদি তেখেতলোকে মূল্যবৃদ্ধি ৰোধ কৰিব নোৱাৰে তেতিয়াহ'লে তেখেতলোকে তেওঁলোকৰ যি ব্যৰ্থতা, এই ব্যৰ্থতা তেখেতলোকে স্বীকাৰ কৰক আৰু শাসনৰ গাদীৰ পৰা তেখেতলোকে পদত্যাগ কৰক। আপোনালোকে দেখিছে হিমন্ত বিশ্ব শৰ্মা বা হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া চৌকাখনৰ যি মন্ত্ৰী বিধায়ক আছে তেখেতলোকে বিভিন্ন ধৰণৰ সময়ত, বিভিন্ন সময়ত এতিয়া বাজেট অধিৱেশন চলি থকা সময়তো তেখেতলোকে মূল্যবৃদ্ধিক লৈ যি তেখেতলোকে যি মন্তব্য কৰিছে, উপলঙা সূচক মন্তব্য কৰিছে বা যি যুদ্ধৰ কাৰণে তেখেতলোকে মূল্যবৃদ্ধি হৈছে বুলি কৈছে, আচলতে এই কথাবোৰে তেখেতলোকে জনসাধাৰণক বিভ্ৰান্তি কৰিব খুজিছে, জনসাধাৰণক তেখেতলোকে মেনিকুলেট কৰিব খুজিছে। প্ৰকৃতাৰ্থত এই চৰকাৰখন ব্যৰ্থ চৰকাৰ, এই চৰকাৰখনে অসমীয়া জাতীয় জীৱনৰ যি সমস্যা বা অসমীয়া জাতীয় জীৱনৰ অৰ্থনীতিৰ ওপৰত তেখেতলোকৰ কোনো অধ্যয়ন নাই। এই চৰকাৰখনে অসমীয়া জাতিটো শেষ কৰিব খুজিছে, অসমীয়া জাতিৰ ওপৰত এই বিজেপি চৰকাৰখনে অৰ্থনীতিক বোমা নিক্ষেপ কৰিছে। চাওক, আমি ছাত্ৰ মুক্তি সংগ্ৰাম সমিতি আজি অসমজুৰি আমি প্ৰতিবাদী কাৰ্যসূচী আৰম্ভ কৰিছোঁ। আজি সমগ্ৰ অসমত মূল্যবৃদ্ধিৰ বিৰুদ্ধে ছাত্ৰ মুক্তি সংগ্ৰাম সমিতিয়ে প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰিছে আৰু ছাত্ৰ মুক্তি সংগ্ৰাম সমিতিয়ে আজি স্পষ্টভাৱে কৈছে যে অসমত মূল্যবৃদ্ধি ৰোধ কৰিব লাগিব, ভাৰতবৰ্ষত মূল্যবৃদ্ধি ৰোধ কৰিব লাগিব। যদি মূল্যবৃদ্ধি ৰোধ কৰিব নোৱাৰে আমি এই বিজেপি চৰকাৰখনৰ শাসনৰ গাদীৰ পৰা পদত্যাগ কৰিবৰ কাৰণে আহ্বান জনাইছোঁ।